নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ। আৰু আজি আমি আহিছোঁ পাৰ্কলৈ, আৰু এইখন হৈছে চেনিৰাম দাস শিশু উদ্যান। উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত আছে এই পাৰ্কখন। বিৰাটেই চাফ চিকুণ হয় পাৰ্কখন, আৰু আমাৰ বিশ্বনাথ কলেজৰ সন্মুখত হয়। আচলতে আদৰ্শ স্কুলৰ চাৰিআলি আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত যোনখন পাৰ্ক আছে, একদম তাৰ পৰিৱেশটো এতিয়া ভাল নহয়। খুবেই জংঘল হৈ আছে, ঘাঁহ বন গজি, একদম ল'ৰা ছোৱালী নিব নোৱাৰা হৈ আছে। সেইবাবে আজি এইখন পাৰ্কলৈ লৈ আহিলোঁ। পাৰ্কখনত খেলা বস্তু বেছি নাই যদিও পাৰ্কখন চাফ চিকুণ, আৰু যিখিনি আছে সেইখিনিত ল'ৰা ছোৱালীয়ে ভালদৰে খেলিব পাৰে। আৰু আমাৰ সেইখন পাৰ্কত একদম ল'ৰা ছোৱালীয়ে খেলা সামগ্ৰীবোৰো খুব বেয়া হৈ গৈছে, তাত উঠিবলৈ দিবলৈও ভয় লাগে। আৰু আপোনালোকে যদি ল'ৰা ছোৱালীয়ে আমনি কৰে তেনেহ'লে এইখন পাৰ্কলৈ আনিব পাৰে। চাফ চিকুণো হয় আৰু খেলা সামগ্ৰীবোৰো নতুন নতুন হয়, আৰু আহি ভাল পাব যিহেতু এতিয়া গৰমৰ বন্ধ আৰু ল'ৰা ছোৱালীবিলাকে খুব আমনি কৰে ঘৰত থাকি থাকি, একদম সিহঁত ব'ৰ হৈ যায়। সেইবাবে ইয়ালৈ আজি ছোৱালীক লৈ আহিলোঁ, আৰু ইচ্ছা কৰিলে আপোনালোকেও লৈ আহিব পাৰে।
খেলি খেলি ছোৱালীৰ এয়া দেখিছে সন্ধিয়া হৈ গ'ল আৰু এতিয়া আমি যাব ওলাইছোঁ। আৰু আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি আজি নতুনকৈ ভিডিঅ' চাই আছে আৰু ভিডিঅ' চাই যদি ভাল পাইছে তেনেহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'লৈ। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।